ভৱিষ্যতে মোৰ আৰু ভিডিঅ' চাবৰ বাবে ভাল পেজি চেনেলটো ছাবস্ক্রাইব কৰক আৰু ঘণ্টা দবাই দিব। কেনেকুৱা ভাল হ'ব দেই? ভাল ভাল। বয়ফ্ৰেণ্ড হ'ব কি? হেল্ল' অত্যা কি হৈছ? কিতাপ পঢ়িছ নে? অঁ মই কিতাপ পঢ়ি পঢ়ি মই কিতাপ পঢ়ি পঢ় পঢ় মই আকৌ পঢ়ি থকা দেখিব লাগিব। ঠিক আছে বাৰু, ফেচবুকলৈকে কৰি লওঁ। কিতাপনো কি আৰু পঢ়িম লাগে? মাই চুথাৰ একজনীলৈ মেছেজ এটা কৰোচোন। চি অ' চি অলপে খেলো। চি অ' চি ইজ দ্য বেষ্ট গেম ইন দ্য ৱৰ্ল্ড। এটেক দিওঁ এটেক এটেক। হাই বেবি। হেল্ল'। কি কৰিছা? মোবাইল টিপি নাথাকিবি, খালি পঢ়িছো বুলি কয়। নাই কত, মই মোবাইলটো চোৱাই নাই ন। মই ভাল বাচিলো দেই। ঘণ্টাই আকৌ কেলৈ ফোন কৰিলে? ঐ ঘণ্টা, এবিধ দিয়া মালটো মজা দে, মোক পতা দে দা, মজা পতা দে দা, পতা দে দা। গোপালী মোৰ জীয়েকক লাগে হা? কোন কোন চালা মোৰ জীয়েককহে লাগে তোক? কিতাপ পঢ়ি দিয়া উপায় নাই। আকৌ কোনে কৰিলে? গোপালীটোৱে চালা এতিয়াহে ফোন কৰিলে পালে। কোন হয়? ভলিউমটো বঢ়া অকণমান, ময়ো শুনো। ঠিক আছে, ভগৱান বচাব আৰু দেই। হেল্ল' হেল্ল' ঐ ভাই, সোনকালে চি অ' চি এটেক দে, ৱাৰ হেক হ'ব এতিয়া। মই চি অ' চি কাহানিবে বাদ দিলোঁ। কি ফালি উঠা কৈছ? মই অলপ আগত 5 মিনিট আগত অনলাইন দেখি ই চালা পঢ়া বাদ দি গেম খেলি আছিলে হা? কিতাপ পঢ়া ঠিক আছে ভাই, নহ'লে দিগদাৰ হ'ব। আকৌ কোনে ফোন কৰিলে? পাগলজনী এতিয়াহে ফোন কৰিব পালে নে? ভগৱান বুঢ়াটো চালা শুনে হেনো, ভগৱান বচাব আৰু দেই। হেল্ল' অ' হেল্ল' ই বেটা ছোৱালীও পতালে, ই চাগে পৰীক্ষাত ফেল কৰিব পাৰে কিন্তু বেলেগ কিবা জৰুৰ পাছ কৰিব। এইটো অফ কৰি সুধে ঠিক আছে। আকৌ কাৰ ফোন বাজিলে? গ'লো আৰু আজি হ'ল আৰু। হেল্ল' অ' ভণ্টি, ভাল বাচিলোঁ দেই। কেনেকুৱা, ভালনে তোমাৰ? দেউতা ডেঞ্জাৰ দেখোন। মোৰটো ক'ব নালাগে, ময়ো নকওঁ, খেল বৰাবৰ। বাপেক চাহে পুতেক।